Namaskar, Bonomani Hall, Ajita Vishik Karna, Aji Channel to video the Banasu. So, I got on the Nasumur, or not a video to Azi video to topic to himself. Moi in a channel to Havanasulu and a K Man Abbeva Billy. Bulo to Havanasulu, our Nakama channel Kulim Billy, how was it? In a Kulipala Salokin of Halagil, Hokola, support Kuile. আৰু সকলো আহি ধেমালে কিছু মানে ধৰ সকলো সাপোর্ট কৰাৰ কাৰণে ধন্যবাদ থাকিল আৰু জি সকলো সাবস্ক্রাইব কৰিছিল কিন্তু আন্তৰিক ধন্যবাদ থাকিল কিছমান আনসাবস্ক্রাইব কৰিছে কিন্তু ধন্যবাদ দিছো কাৰণ সকলোকে দিছো ধন্যবাদ থাকিল আৰু ধন্যবাদ এটো কাৰণে থাকিল ভাল লাগিল সকলো সাপোর্ট ভিডিও চাই যোৱাৰ কাৰণে বহুত ধন্যবাদ থাকিল আৰু কিছমান ভাবিছিল উল্টা পুল্টা কিছমান কৈছিলে ধৰ এই ইউটিউবৰ বা কি কৰিব কি পাব মই এটো একো কৰা নাই খালি মই নিজৰটা এটা হবি মানে দ ভাল লাগে মোৰ সকলো ভিডিঅ বিলাক চাও আৰু সবৰে চাই সবৰ যিমান ইউটিউবাৰ আছে সকলো ভিডিঅ বিলাক চাও চাই ভাল লাগিলে কাৰণে মই মন গল মইটা চেনেলটা খুলি চাও সেইভাবে আজি খোলা ইমান দূৰ পালোহি আৰু পালে লগতে আজি মোৰ এটা বিশেষ কথা এটা কৈ আছো আৰু বলকে এটা জনপ্রিয় ইউটিউবার এজনৰ নাম কৈছো খাতি অসমীয়া ব্লগ ডুবাই তেখেতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিছে আৰু কমেন্টো কৰিছে সেই কাৰণে ভাল লাগিল তেওঁৰ সাবস্ক্রাইবাৰ 8 লাখৰ ওপৰত অধিক আছে আৰু তেখেত 8 লাখৰ ওপৰত থকা পিছতো যে মোৰ সৰু চেনেল এটা সাবস্ক্রাইব কৰিছে এটো আন্তৰিক ধন্যবাদ থাকিল এয়া চাব নেকি বিশ্বাস নকৰে যে ব্লগ দেখুৱাই আছো ৰব চাই দিব ভিডিওটো স্কিপ নকৰে মই দেখুৱাই আছো সাকসন ইমান খস খল মানুহে তেখেতে মোৰ চেনেলটোত সাবস্ক্রাইব কৰিছে দেখিলেনে বন্ধুসকল আপোনালোকৰ কাৰণে ধন্যবাদ দেখিলেনে আৰু এইবোৰ সব আপোনালোকৰ কাৰণে আছে আপোনালোকে সহায় জনাৰ কাৰণে সহায় কৰাৰ কাৰণে মোৰ ভিডিঅ' আছে আৰু সেই গতিকে বহুত হেপি আৰু ভাল লাগিছে ধন্যবাদ থাকিল সকলোকে অন্তৰৰ পৰা ধন্যবাদ জনাইছো আশা কৰোঁ এনেদৰে ছাপোৰ্ট কৰি যাব আৰু যিমানটো পাৰোঁ চেষ্টা কৰিম আকৌ সকলোৱে কুশলে থাকক ধন্যবাদ থাকিল দেই এইখিনিতে ভিডিঅ'টো পৰিসমাপ্তি কৰিছোঁ ধন্যবাদ থাকিল দেই